নমস্কাৰ মোৰ নাম শ্ৰী ৰাকেশ দাস মই দক্ষিণ কামৰূপ মিৰ্জাৰ বাসিন্দা অভিৰুচি হিচাপে মই নৃত্য কৰি ভাল পাওঁ আৰু মডেলিং কৰি ভাল পাওঁ ধন্যবাদ নমস্কাৰ মোৰ নাম শ্ৰী ৰিচিকা বৰদলৈ মই ৰহাৰ জীয়ৰী মই নৃত্য কৰি ভাল পাওঁ মোৰ বয়স হৈছে 16 বছৰ মই ভৱিষ্যতে এগৰাকী সফল মডেল হ'ব বিচাৰোঁ